নি তার মেকুই খেদুয়া না মেকুরিয়া কান্দা বেয়া ও ইমান ধুনীয়াকে শুই আছে মোক মাতিবলৈ বেয়া লাগিছে তোক বাৰ বাৰ কৈছিলে না মোৰ টোপনি খুটি এনেকুৱা কৰিবি নকৈছে নকৈছে উশাহ কৰি নাহিছে যাব নোৱাৰিছ হাতত গাখীৰ আছে চা এই ইমান বিশ্বাস নাই যদি নিজে পেলাই থৈ আহ একো নকৰো চাওঁ আজি লেঙুৰা ঘূৰা মই বিপদৰ সময়ত মাতি থাকিলে কিয় নাহ জীৱনত মই আপোনাৰ পৰা বহুত বেঙেনা খাইছে অ চা সদায় বেঙেনা নিদিওঁ নহয় আপোনাক মই চিনি পাবলৈ বাকীও নাছে চাহ কিয় ভুলকে ভাবি থাকা দেহা কিয় ভুলকে ভাবি থাকা চাওঁ চোন এটা খাওঁ আৰু ইমান ড্ৰাই কিছ খালো নে মই কচক কচক উঠিছে কি চাই আছ ঘোপাকে পইচা আজি মানুহৰ লগত আছো গাখীৰো লগত আছো গাখীৰ পৰা পেলাইছে নে পেলাইছে ইমান মম কৰিছে অন্যদিনা মই তাক মৰমেই নকৰো আগতেও মম কৰিছে কিন্তু আজিতো অকণ এচা এচা এ বাপৰ ভৰি এখন খিৰামুৰিয়াই ধৰি আছে পুতেকটো মালিচ কৰি দিব লাগে সেইবোৰ খবৰ নাই অ আচ্ছা আপোনাৰ যে ডায়েটিছ ডায়েটিছৰ কথা মই এতিয়াহে গম পাইছো মালিচ কৰিব লাগিছে মই এতিয়া সময় নাছে অ মণি মণি এ আলু পিটিকাকে খাম দিয়া আলু পিটিকা মানে চা এ ৰাতিলৈ মানে বতৰৰ বেকগ্ৰাউণ্ডটো চাই তাই মাংস অকণ খোৱাৰ কথা কৈছিল নাখাওঁ এতিয়া উপা আৰম্ভ কৰো চা কি ভৰিবি হল এইখন ভৰিৰহে বিষ লাহে লাহে তইহে মোৰ বেকগ্ৰাউণ্ডটো চাই আছ ল'ৰা পইচা আটিলে যে আপুনি মাছ এটা আনিম বুলি ভাবিছে খাচী নে ব্ৰইলাৰ চা দে দে ভালকে দবাই দে দবাম বহুত দিন মাংস নাখাইছো আজি আটিলে ভালকে দবাম চা আৰু ৰাক্ষস মাংস দবোৱাৰ কথা কোৱা নাই ভৰিখন দবা এইবোৰ এইবোৰ কি লাগিল চাওঁ ঘূৰাই দেচোন ঘূৰাই দে মুখখন এইফালে ঘূৰাই দে এগাল এগাল কি লাগিলে ঠাই ঠি হৈ আছে যে অ মানুহ ঘৰত বহি থাকোঁতে গৰু পোৱালিতে চেলেকি আছিলে চা অ গ্ৰাহক ঘৰচীয়া পাইছে যে চাহ খাবি চাহ আকৌ ক'ৰ পাইছে মণিয়ে দি থৈ গ'ল মাই দক তোমাৰ আগলা পগলা হৈ মালিচ কৰি আছো যে কোন আহিছে কোন কৈছে মই একো ধৰিবই নোৱাৰিছো একো নাই দে আজি গাখীৰ গৰমাই দিছে মই যোৱা দেৰি হৈছে যে গৰমাই থৈ দিছো অ চেনি অকণ দিয়াই আনিব লাগে মেৰি গ'ল্ড বিস্কুট দুটা লৈ আনিব লাগে তেতিয়া খাইটো আৰু ধুনীয়া লাগিব চাহ চাওঁ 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 মুখখন চাওঁ ই ভালকে নেৰুৱালি কঁৰাল লাগিয়ে থাকিল একে গাটো ধুই দিলে হৈছে চাওঁ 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 গাখীৰখিনি ক'লে গ'ল চাহ হেই ইমান সময় লেকচাৰ মাৰিছে সোপা উৰি গ'ল চাগে উৰি গৈছে গাখীৰ গুচি গৈছে দাগ আপোনাৰ দাঁত থাকি গৈছে চাহ
মণিপুৰ চাহানি দি থৈ গৈছে বেকগ্ৰাউণ্ডটো চাই আটিলৰ মাংস খাচী খাম খাম যদি মাংস খাবলৈ নাপাইছো আপোনাৰ পিতালালো কাটি খাইছো এই কি আপাই কেডাল যাব এই দিয়াচোন দিয়ক নেপা নহব দিয়ক যাব নোৱাৰিছে এৰি দিয়ক আগতে মোৰ এচা দিয়ক কি হয় এচা এই খাই আপুনি কি কৰিলে চাহ সাৰ এয়াতো পেলাই দিলে কেতিয়াবা ভুল হৈ যায় আৰু মানুহ এনেকুৱা বোলে আপুনি বহুত দিন কৈছো আজি পইচা দিয়াৰ পিছত আপোনাক এৰি দিছো পইচা দিয়ক পইচা দিয়ক পইচা পইচা খালো তেতিয়ালে গিলাচৰ গাখীৰ কলে বৈছে আপুনিতো খাইছে উখৰাম খালে খালে আৰু হব দে এইবিলাক নহৈছে আগতেও আপুনি বিচাৰটো কৈ দিছো এইবোৰ মৰাটো এইটো মই ভুলতেহে গাখীৰ বুলি খালো হব দে চিধাই কৰিব নোৱাৰো পেণ্টো যেনে তেনেহে পিন্ধিছো বাইকত উঠিব পাৰো নে নোৱাৰো চাওঁ ৰবচোন ভুলতে গাখীৰ বুলি খাইছে ইয়াচোন গাখীৰে আছে বেকগ্ৰাউণ্ডটো চাই এই যে আপোনাৰ জোঁৱাই আচ্ছা জোঁৱাই জোঁৱাইটো ঘনীয়েক মণি আৰু মণি ককা মই গোটেইকেইটা ববাদ কেনেকৈ এইবিলাক আপুনি মোৰ নুসুধিবচোন খালি বৰবাদ হ'ম বুলি ধৰি লওকচোন না বৰবাদ বাৰু হ'ল কিন্তু কিহৰ কাৰণে মোৰ মাজতে বহু গুণ্ডা অৱশ্য এইডাল যে আকৌ সাপ আছে অ এইডাল যদি সাপ আছে ভাল দিন এটা চাই আধাই মুধা পালে মাৰি পেলাই মোৰ লোৱা একে চফা ন আহিছো